সরসাত একাপ চাহ, চাহ কাপৰ দাম 3 লাখ টকা, কিন্তু কোনে খায় এই কাপ চাহ? দেশৰ আটাইতকৈ ধনী আৰু শক্তিশালী ব্যৱসায়ী মুকেশ আম্বানীক কোনো পৰিচয়ৰ প্ৰয়োজন নাই। মুকেশ আম্বানীৰ সফলতাৰ আঁৰত তেওঁৰ পত্নী নীতা আম্বানীৰ যথেষ্ট হাত আছে। নীতা আম্বানীয়ে পুৱা উঠি যি কাপ চাহ খায় সেই কাপটোৰ দাম কিমান আপুনি জানেনে? এই কাপটোৰ দাম 3 লাখ টকা। দৰাচলতে এই কাপটো জাপানৰ এটা অতি পুৰণি কোম্পানীত তৈয়াৰ কৰা হয়। জাপানৰ আটাইতকৈ পুৰণি ক্ৰোকাৰী ব্ৰেণ্ড নৰিটিকৰ কাপত তেওঁ চাহ খায়। এই কাপটোৰ বৰ্ডাৰটোত সোণৰ লগতে গোটেই কাপটোত প্লেটিনামেৰে কাম কৰা হৈছে। এই কাপৰ এটা ছেট কিনিব বিচাৰিলে খৰচ কৰিব লাগিব 1.5 কোটি টকা। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।